Hello friends, welcome to my channel Jikir. So today we discuss Assamese. So past number chapter 2 Dishantar. Dishantar jiman bor huru hura question asile aru yar kisuman important ek number question hoy ei bor aji ami discuss korim. Aru Dishantar kobita tu kone lekhisil likho kon Dishantar kobita tu likho koise Hore Krishna reka. Aru dhon yar first question hoise je dhonor adhipati devota jon kon? Dhonor adhipati devota jon Kuber. Tarpor 2 number hoise Dishantar mane ki? Dishantar mane hoise bhinno ba onno drishyo. 3 number hoise Dishantar kobita kobi kiman bosoror pasot manujonok log pabuli koise 25 bosor pasot. তাৰ পিছত 4 নম্বৰ কোৱেশ্চনটো হৈছে নিজৰ ঘৰ বিচাৰি নপোৱা মানুহজন কি আছিল মানুহজনৰ কি আছিল মানে কি বেমাৰটো আছিল এটো হৈছে কুকুৰি কোনা তাৰ পিছত 25 নম্বৰ 5 নম্বৰ কোৱেশ্চনটো হৈছে যে হৰি কৃষ্ণ ডেকাৰ একমাত্ৰ উপন্যাসখনৰ নাম কি হৰি কৃষ্ণ ডেকাৰ একমাত্ৰ উপন্যাসখনৰ নাম হৈছে আগন্তক আগন্তক তাৰ পিছত 6 নম্বৰটো হৈছে কাকিনী তামোল শব্দৰ অৰ্থ কি উত্তৰটো হ'ব বৰ উখ তামোল তাৰ পিছত 7 নম্বৰ কোৱেশ্চনটো হৈছে মধুসূদনৰ দলং নামৰ গল্পপুথিখনৰ ৰচক কোন এটো হৈছে হৰি কৃষ্ণ ডেকা তাৰপিছত 8 নম্বৰ কোৱেশ্চন হৈছে ৰাতিৰ শোভাযাত্ৰা আৰু আন এজন নামৰ কবিতা পুথিৰ ৰচক কোন এইটো হৈছে উত্তৰটো হৈছে হৰি কৃষ্ণ ডেকা তাৰপিছত 9 নম্বৰ কোৱেশ্চন হৈছে বন্দিয়াৰ আৰু মৃত্যুদণ্ড নামৰ গল্পপুথিৰ ৰচক কোন এইটো হৰি কৃষ্ণ ডেকা তাৰপিছত ইয়াত 10 নম্বৰ কোৱেশ্চন হৈছে হৰি কৃষ্ণ ডেকাই সম্পাদনা কৰা এখন ইংৰাজী কাকত আৰু এখন অসমীয়া আলোচনীৰ নাম লিখা ইয়াৰ এনচাৰটো হ'ব ইংৰাজী কাকতখন হৈছে দ্য চেঞ্চিনেল আৰু অসমীয়া কাকতটো হৈছে গৰিয়সী তাৰপিছত 11 নম্বৰটো হৈছে বৃদ্ধ মানুহজনে এতিয়াৰ মানুহবোৰক কি বুলি সম্বোধন কৰিছিল জখৰ পোৱালি তাৰপিছত 12 নম্বৰ কোৱেশ্যন হৈছে কবিয়ে বৃদ্ধ কুজা মানুহজনক লগ পোৱা আলি কুকুৰিটো কেনে আছিল কেঁচা আছিল তাৰপিছত 13 নম্বৰটো হৈছে নৈজ্য শব্দৰ অৰ্থ কি নৈজ্য শব্দৰ অৰ্থ হৈছে কুজা তাৰপিছত 14 নম্বৰটো হৈছে কবিক মানুহজনে কি বিচাৰি যোৱা বুলি ভাবিছিল ভাড়াঘৰ বিচাৰি যোৱা বুলি ভাবিছিল তাৰপিছত 15 নম্বৰ কোৱেশ্যন হৈছে হৰি কৃষ্ণ ডেকাই কিমান চনত সাহিত্য একাডেমি বঁটা লাভ কৰিছিল সাহিত্য একাডেমি বঁটাটো লাভ কৰিছিল হৰি কৃষ্ণ ডেকাই 1987 চনত মানে 1987 চনত তাৰপিছত 16 নম্বৰ কোৱেশ্যনটো হৈছে হৰি কৃষ্ণ ডেকাই কিমান চনত অসম উপত্যকা সাহিত্য বঁটা লাভ কৰিছিল 2010 চনত তো আজিৰ ভিডিঅ'টো এইখিনি আছিল থেংক ইউ